নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে সাহি টেকনোলজি ইউটিউব চেনেল প্ৰতিদিনৰ দৰে আজি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ মাজলৈ লৈ আহিছো তে ভিডিঅটো আপোনালোকে সম্পূৰ্ণভাৱে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব আৰু চাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅসমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোকে সোনকালে পায় তে আহকচোন আজি ভিডিঅটো আৰম্ভ আৰু দিনটো এটা বহুতে ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ কিয়নো ইয়াত কৈছে যে কা বাতিলৰ দাবী উত্তাল শিৱসাগৰ ৰাজপথলৈ ওলাই হাজাৰ হাজাৰ প্ৰতিবাদী আৰু লগতে ইয়াত কৈছে বীৰলাচিৰ খেনা শৃংখল চলিয়ে বিজেপি চৰকাৰখনক খোৰাৰ সমালোচনা কৰি কয় এতিয়া বিজেপিৰ চৰকাৰ আৰু আৰ এছ এছৰ ডিষ্ট্ৰিক্ট বাংলাদেশী সংস্থাপন দিয়াসকল স্বদেশকৰ্মী আৰু জাতি ৰক্ষাৰ বাবে আন্দোলন কৰাসকলক ৰাষ্ট্ৰদ্ৰোহী নেতাগৰাকীয়ে লগতে কৈছে যে বিজেপি চৰকাৰখনক 2021ৰ নিৰ্বাচন উৎখাত কৰি ব্ৰহ্মপুত্ৰ দলিয়াই দিয়াৰ স্বাৰ্থত সকলোকে ঐক্যবদ্ধ সমাগত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনায় তদুপৰি তেওঁ 2021ৰ নিৰ্বাচনত শিৱসাগৰৰ পৰা অখিল গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও স্পষ্টকৈ তেওঁ মন্তব্য কৰিছে আচলতে আৰু আজি দিনটোৰ অতি ডাঙৰ গুৰুত্বপূৰ্ণ আৰু বিগ ব্ৰেকিং নিউজটোৱে লৈ আহিছোঁ আপোনালোকৰ মাজলৈ কিয়নো ইয়াত কৈছে এন আৰ চিট বেক এণ্ড ভেৰিফিকেশ্যনৰ অবিহনে 18,96,698 গৰাকী লোক লগতে ইয়াত কৈছে বিদেশীমুক্ত অসম গঢ়াৰ লক্ষ্যৰে 16 কোটি টকাৰ ব্যয়েৰে সম্পূৰ্ণ কৰা নাগৰিকপঞ্জী এন আৰ চি উন্নতিকৰণৰ প্ৰতিক্ৰিয়া ৰৈ যোৱা এটাৰ পাছত আনটো আখোৱা পোহৰলৈ আহিছে দীঘলীয়া প্ৰতিক্ৰিয়াৰ মাজেৰে এন আৰ চিৰ উন্নতিকৰণ কৰা হ'ল যদিও নথিপত্ৰ পৰীক্ষণতেই হওক বা অথবা এন আৰ চিত নাম অন্তৰ্ভুক্তিৰ বাবে যোগ্যজন বাছি লোৱাৰ ক্ষেত্ৰতেই হওক কিছু বিসংগতি ৰৈ গ'ল শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে এন আৰ চিৰ ৰাজ্যিক সমন্বয়কে দাখিল কৰা এখন শপতনামাত এনে বিস্ফোৰক তথ্য পোহৰলৈ আহিছে আৰু লগতে ইয়াত কোৱা হৈছে যে বিশেষকৈ বেক এণ্ড ভেৰিফিকেশ্যনৰ অবিহনে 18,96,698 গৰাকী লোকৰ নাম এন আৰ চি সন্নিৱিষ্ট হোৱা বুলি শপতনামাখনত উল্লেখ কৰা হৈছে অৰ্থাৎ পৰ্যাপ্ত নথিপত্ৰ উপযুক্ত তথ্য অবিহনে এইবাৰ সকলো লোকসকলক সন্নিৱিষ্ট কৰা নাগৰিক পঞ্জীত এয়া কিদৰে হ'বলৈ পালে তাৰ তথ্য উল্লেখ কৰি কোৱা শপতনামাখনত উল্লেখ কৰা হৈছে সেয়া অনুসৰি এন আৰ চিৰ বাবে দাখিল কৰা নথিপত্ৰ সঠিক পৰীক্ষণ কৰিবলৈ গ্ৰহণ কৰা হৈছিল বেক এণ্ড ভেৰিফিকেশ্যন আৰু ইয়াত কৈছে যে অৰ্থাৎ দাখিল কৰা নথিপত্ৰসমূহ যি কৰ্তৃপক্ষই প্ৰদান কৰিছে সেই কৰ্তৃপক্ষৰ ওচৰলৈ সেইসমূহ প্ৰকৃত নথিপত্ৰ হয়নে নহয় সেয়া প্ৰমাণ কৰাৰ বাবে প্ৰেৰণ কৰা প্ৰক্ৰিয়া হৈছে বেক এণ্ড ভেৰিফিকেশ্যন আৰম্ভণিতে প্ৰক্ৰিয়াৰ যোগ্য অযোগ্য বিবেচনা কৰা হৈছিল কিন্তু 2017ৰ ডিচেম্বৰৰ পৰাই প্ৰক্ৰিয়া বন্ধ কৰা হয় আজি দিনটোৰ অতি ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে কিয়নো ইয়াত কোৱা হৈছে যে ইউ পি পি এল আৰু বিজেপিৰ মিত্ৰতা নিশা প্ৰমোদ বড়োৰ সৈতে মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক আৰু লগতে কৈছে যে ইয়াৰ মাজতে ইউ পি পি এলৰ লগত মিত্ৰতা সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে তেওঁ কয় যে মিত্ৰতা সন্দৰ্ভত এতিয়ালৈ খাটাং হোৱা নাই কিন্তু সিদ্ধান্ত আজি নিশা ইউ পি পি এলৰ পৱন বড়োৰ লগত এক বৈঠকত অনুষ্ঠিত কৰাৰ কথা উল্লেখ কৰি দাসে কয় যে নিশাৰ মিত্ৰতা সন্দৰ্ভত পৱন বড়োৰ লগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ বৈঠকত মিলিত হ'ব আৰু ইয়াত কোৱা হৈছে তাৰপিছতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলি কৰি দাসে কয় যে সকলো ঠিকে থাকিলে 15 ডিচেম্বৰ শপত গ্ৰহণ অনুষ্ঠিত কৰা হ'ব আৰু দিনটো এটা বহুতে ডাঙৰ গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ খবৰ মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে চাকৰিয়ালে 1 কোটি টকাৰ জৰিমনা আদায় দিব লাগিব চৰকাৰী কৰ্মচাৰীসকলে লগতে কৈছে যে কোনে কৰিলে এই ঘোষণা আৰু ইয়াত কৈছে চৰকাৰী চিকিৎসকে এতিয়া মন গ'লে চাকৰি এৰিব নোৱাৰিব কেৱল সেয়াই নহয় স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ পিছত কোনো চিকিৎসকে পোনে পোনে বেচৰকাৰী চিকিৎসালয়ত যোগদান কৰিব নোৱাৰিব আৰু ইয়াত কৈছে তেনে চিকিৎসকে প্ৰথমে চাকৰি চৰকাৰী চিকিৎসালয়ত যোগদান কৰিব লাগিব আৰু কমেও 10 বছৰ চাকৰি কৰিব লাগিব 10 বছৰ আগতে কোনো চিকিৎসকে চাকৰিৰ পৰা এৰিব বাবে বিচাৰিলে তেওঁ চৰকাৰক 1 কোটি টকাৰ জৰিমনা আদায় দিব লাগিব আৰু ইয়াত কোৱা হৈছে যে চিকিৎসকৰ ক্ষেত্ৰত এই কঠোৰ নিয়ম প্ৰযোজ্য কৰা ৰাজ্যখনৰ হৈছে উত্তৰ প্ৰদেশ যোগী আদিত্যনাথৰ নেতৃত্বাধীন উত্তৰ প্ৰদেশৰ স্বাস্থ্য বিভাগৰ সচিব আজি এই ঘোষণা কৰে ৰাজ্যখনত চৰকাৰী চিকিৎসকৰ সংখ্যা কমি যোৱাৰ বাবে এনেধৰণৰ ব্যৱস্থাটো গ্ৰহণ কৰা হৈছে বুলি জানিব পৰা গৈছে ইপিনে যিসকল ছাত্ৰই চিকিৎসা বিজ্ঞানৰ স্নাতকোত্তৰ পাঠ্যক্ৰম শেষ নকৰাৰ আধাৰতে শিক্ষা এৰে তেওঁলোকক 3 বছৰৰ বাবে পুনৰ পাঠ্যক্ৰমৰ গ্ৰহণৰ বাবে আবেদন কৰিব পাৰিব আৰু লগতে কৈছে যোগী চৰকাৰে এই এনে সিদ্ধান্ত ক্ষুব্ধ হৈ পৰিছে ৰাজ্যখনৰ চিকিৎসকসকল উল্লেখযোগ্য যে চৰকাৰী চিকিৎসালয়ত যোগদান কৰিলে আৰ্থিকভাৱে বেছি লাভৱান নহয় আৰু বাবেই বহু চিকিৎসকে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ পিছতে বেচৰকাৰী খণ্ডৰ সেৱা আগবঢ়াবলৈ আৰম্ভ কৰাটো আৰু আজি দিনটোৰ অতি ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে সমূহ অসমবাসী ৰাইজৰ বাবে কিয়নো ইয়াত কোৱা হৈছে 16 আৰু 19 ডিচেম্বৰ বন্ধ থাকিব এইসমূহ লগতে কৈছে যে চৰকাৰৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লগতে ইয়াত কৈছে যে 16 আৰু 19 ডিচেম্বৰ দায় দিয়ে ঘোষণা কৰিছে অসম চৰকাৰে লগতে কোনখন জিলাৰ আৰু কিমান সময় কিয় বন্ধ থাকিব জানিবলৈ পঢ়ক এই প্ৰতিবেদন তেওঁ কৈছে যে মৰিগাঁও জিলাত দায় দিয়ে ঘোষণা কৰিছে অসম চৰকাৰে মৰিগাঁও জিলাত অহা 17 ডিচেম্বৰ অনুষ্ঠিত হ'বলগীয়া তিৱা স্বাস্থ্য পৰিষদৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত জিলা প্ৰশাসনে সমগ্ৰ জিলাখনতে দায় দিয়ে ঘোষণা কৰিছে
লগতে ইয়াত কৈছে জিলাখনৰ 19টা পৰিষদীয় সমষ্টি 17 ডিচেম্বৰ তাৰিখে 18টা সমষ্টিৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব বুলি 19 ডিচেম্বৰ ভোটগণনা কাৰ্যকৰ চলিব সেয়ে নিৰ্বাচনৰ সমগ্ৰ প্ৰক্ৰিয়াটো সুচাৰুৰূপে সম্পাদন কৰিবলৈ সময় সহায় হিচাপে লোৱা হৈছে প্ৰশাসনে 16 আৰু 17 আৰু 19 ডিচেম্বৰ তিনিটা দিনত সুৰা নিষিদ্ধ হিচাপে ঘোষণা কৰিছে অসম চৰকাৰে লগতে কৈছে বিলাতী অথবা স্থানীয় পাইকাৰী খুচুৰা কুৰা ব্যৱসায়ীসকলক এই কেইটা দিনত সুৰা বিপণীসমূহ খোলা নাৰাখিবলৈ অনুৰোধ কৰিছে লগতে কৈছে এই নিষেধাজ্ঞা উলংঘা কৰিলে অসমৰ আবকাৰী আইন 2000 আৰু 2016 মতে দণ্ডনীয় হ'ব বুলি জিলা তথ্য আৰু জনযোগ সংযোগ বিষয়া দুখনী নাৰ্জাৰী এক পেজ বিবৃতিৰ যোগে কথা জানিবলৈ দিয়ে আৰু আজি দিনটো অতি ডাঙৰ ভয়ংকৰ খবৰ এটা মুকলি হৈছে বেংকৰ গ্ৰাহকসকলৰ বাবে কিয়নো এতিয়াৰ পৰা বেংকৰ এটা নতুন নিয়ম জাৰি কৰিছে লগতে কৈছে আজিৰ পৰা নতুন নিয়ম বলবৎ ন্যূনতম বেলেঞ্চ নাথাকিলে ভৰিব জৰিমনা তেওঁ কৈছে যে পোষ্ট অফিচত আপোনাৰ ছেভিংছ একাউণ্ট আছে নেকি যদি আছে তেন্তে এই খবৰ আপোনাৰ বাবে অত্যন্ত জৰুৰী ভাৰতীয় ডাক সেৱাই আজি নিজৰ গ্ৰাহকৰ বাবে প্ৰৱৰ্তন কৰা বহুকেইটা নিয়ম জাৰি কৰিছে আজিৰে পৰা গ্ৰাহকে ছেভিংছ একাউণ্টত ন্যূনতম 500 টকাৰ বেলেঞ্চ ৰখাটো বাধ্যতামূলক অন্যথা ভৰিব লাগিব জৰিমনা ন্যূনতম বেলেঞ্চ নাৰাখিলে ভৰিব লাগিব 100 টকাৰ মেইনটেনেন্স চাৰ্জ আৰু লগতে কৈছে সেইদৰে বেলেঞ্চৰ শূন্য থকা একাউণ্ট বন্ধ কৰাৰ দিয়াৰো ইতিমধ্যে সম্ভাৱনা হৈ পৰিছে লগতে কৈছে যে ডাকঘৰত ছিংগল আৰু জইণ্ট একাউণ্টৰ ছেভিং খোলাৰ বাবে ব্যৱস্থা কৰা আছে একাউণ্ট খোলাৰ সময় নমিনীৰ নাম দিয়াটো বাধ্যতামূলক আৰু বৰ্তমান পোষ্ট অফিচৰ ছেভিংছ একাউণ্টৰ পৰা 4% সুদ লাভ কৰে আৰু দিনটো এটা বহুতে ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে যে কৃষি আইনৰ ফলত লাভান্বিত হ'ব ক্ষুদ্ৰ খেতিয়কসকল এই কথা কটাক্ষ কৰি কয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু লগতে ইয়াত কৈছে 17 দিন ধৰি চলি থকা কৃষি আইনৰ বিৰুদ্ধে আন্দোলন ইয়াৰ মাজতে শনিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ICIৰ 93 সংখ্যক AGM আৰু বাৰ্ষিক সন্মিলন উদঘাটন কৰি অনুষ্ঠানত ডিজিটেল মাধ্যমৰ জৰিয়তে সম্বোধন কৰে লগতে মোদীয়ে কয় যে এই ভাষণত কৃষি আইনৰ বিৰুদ্ধে উল্লেখ কৰে তেওঁ কয় যে নতুন আইনে কৃষি ক্ষেত্ৰত যথেষ্টখিনি সুধৰণি আনিব আৰু কৃষকৰ বিশেষকৈ ক্ষুদ্ৰ কৃষকসকলক বেছিকৈ লাভান্বিত কৰিব আৰু ইয়াত কোৱা হৈছে যে লগতে কয় যে কৃষি ক্ষেত্ৰত আৰু এই ক্ষেত্ৰৰ লগত জড়িত অন্য ক্ষেত্ৰসমূহ বহু বাধা পৰিকল্পিত হৈছে এতিয়া এই সকলো বাধাসমূহ নোহোৱা হ'ব সংশোধনৰ পিছত নতুন বজাৰ নতুন বিকল্প লাভ কৰিব টেকন'লজি লাভ উঠাব পাৰিব আৰু স্কুলত ষ্টৰেজ অত্যাধুনিক হ'ব পাছতে আৰু দিনটোত এটা গুৰুত্বপূৰ্ণ জানিবলগীয়া খবৰ মুকলি হৈছে অসমবাসী ৰাইজৰ বাবে কিয়নো এইবাৰ ভোটাৰ কাৰ্ড আপুনি মোবাইলতে ল'ব লাগিব লগতে কৈছে যে এইবাৰ ভোটাৰ লৈ ডিজিটেল ভোটাৰ কাৰ্ড 2021ৰ নিৰ্বাচনৰ পূৰ্বে নিৰ্বাচনী আয়োগে ল'ব এই ডাঙৰ সিদ্ধান্ত আৰু লগতে ইয়াত কৈছে যে আধাৰ কাৰ্ডৰ দৰে আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখনো ল'ব ডিজিটেল নিৰ্বাচন আয়োগৰ পৰা চূড়ান্ত সিদ্ধান্ত আহিলেই আপুনি ডাউনলোড কৰিব পাৰিব ফটোযুক্ত ভোটাৰ আই ডি কাৰ্ড লগতে ভোটাৰে ব্যৱহাৰ কৰিবলগীয়া ডিজিটেল সংস্কৰণ ভাৰতীয় নিৰ্বাচনী আয়োগে ফালৰ পৰা নিউজ 18ক জনোৱা মতে পল পৰ্ণেল সম্পূৰ্ণ সাজু আয়োগৰ পৰা নিৰ্দেশ আহিলে ভোটাৰক এই নতুন ফেচিলিটি আগবঢ়াব আৰু ইয়াত কৈছে নিউজ 18ৰ হাতত আহি খবৰ পৰা খবৰ মতে সকলো দিশ চালি জাৰি নিৰ্বাচন আয়োগে এই দিশত মঞ্জুৰি প্ৰদান কৰিব ডিজিটেল কাৰ্ডলৈ বহুকেইটা ব্যতিক্ৰমী বৈশিষ্ট্য থাকিব বুলি জানিব পৰা গৈছে আৰু লগতে ইয়াত কৈছে পৰিকল্পনা অনুসৰি ডিজিটেল ভোটাৰ কাৰ্ডৰ দুটা কিউআৰ কোডছ থাকিব যাৰ জৰিয়তে ভোটাৰে সম্পূৰ্ণ পৰিচয় জানিব পৰা যাব এটা কিউআৰ কোড ভোটাৰ নাম আৰু অন্যান্য প্ৰয়োজনীয় তথ্য আৰু আনটো কিউআৰ কোড ভোটাৰ পৰিচয়